নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ বাবে দশম শ্ৰেণীৰ পৃথিৱীৰ ভূগোল নামৰ অধ্যায়টোৰ একেবাৰে শেষৰ খণ্ডখিনি আলোচনা কৰিবলৈ লৈছোঁ ইয়াৰ আগতে এই একেটা অধ্যায়েৰে তিনিটা ভিডিঅ' যোগে তোমালোকক পৃথিৱীৰ ভূগোল সম্পৰ্কে নানাখিনি কথাই দেখুৱাই দিবলৈ চেষ্টা কৰা হৈছিল তোমালোকে নিশ্চয় ভিডিঅ'সমূহ চাইছা আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আফ্ৰিকা মহাদেশৰ বিষয়ে ইয়াৰ লগতে আৰু অন্য কেইখন মহাদেশৰ বিষয়েও আমি আলোচনা কৰিম তোমালোকে নিশ্চয় ইয়াৰ আগৰ ভিডিঅ'টোত এছিয়া আৰু ইউৰোপ মহাদেশৰ বিষয়ে পাইছা আফ্ৰিকা মহাদেশ আফ্ৰিকা মহাদেশ হৈছে পৃথিৱীৰ ভিতৰত দ্বিতীয় বৃহত্তম মহাদেশ আৰু এই মহাদেশখন ত্ৰিছ নিযুত বৰ্গ কিলোমিটাৰ মাটিকালি জুৰি আৱৰি আছে আৰু আমাৰ পৃথিৱীত থকা মুঠ স্থলভাগৰ প্ৰায় বিশ শতাংশই হৈছে আফ্ৰিকা মহাদেশ এতিয়া আমি মানচিত্ৰত আফ্ৰিকা মহাদেশৰ চাৰিসীমাটো চাই লওঁ অহাচোন আফ্ৰিকা মহাদেশখনক চাৰিওফালৰ পৰা মহাসাগৰে আৱৰি থকা দেখিবলৈ পোৱা যায় তোমালোকে হালধীয়া অংশটো চোৱাচোন এই হালধীয়া অংশখিনিয়ে হৈছে আফ্ৰিকা মহাদেশ ইয়াৰ উত্তৰে যদি চাওঁ তেতিয়াহ'লে আমি ভূমধ্য সাগৰ দেখিবলৈ পাম দক্ষিণত আছে দক্ষিণ মহাসাগৰ পূব দিশত আছে ভাৰত মহাসাগৰ আৰু পশ্চিম দিশত আছে আটলান্তিক মহাসাগৰ এইখিনিয়েই হৈছে আফ্ৰিকা মহাদেশৰ এক থূলমূল চাৰিসীমা এতিয়া চোৱা এই আফ্ৰিকা মহাদেশখন বিশেষকৈ বিসুবীয় অঞ্চলত অৱস্থিত কাৰণ আফ্ৰিকা মহাদেশৰ প্ৰায় সু মাজেৰেই বিসূপৰেখাডাল পাৰ হৈ গৈছে সেয়ে আফ্ৰিকা মহাদেশৰ এটা অংশ উত্তৰ গোলাৰ্ধত আৰু এটা অংশ হৈছে দক্ষিণ গোলাৰ্ধত দুহেজাৰ চৈধ্য চনৰ তথ্য অনুসৰি আফ্ৰিকা মহাদেশখনত প্ৰায় এঘাৰ কোটি লোক বসবাস কৰে আৰু এই আফ্ৰিকা মহাদেশত তেপন্নখন মুঠতে দেশ আছে এই দেশবোৰৰ ভিতৰত আটাইতকৈ ডাঙৰ দেশখন হৈছে আলজেৰিয়া আফ্ৰিকা মহাদেশৰ ভূ প্ৰকৃতিলৈ যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে আমি দেখিবলৈ পাম যে প্ৰায় চাৰিও দিশতে সাগৰ মহাসাগৰে আৱৰি থকা আফ্ৰিকা মহাদেশত এক ঠেক উপকূলীয় সমতলভূমি আছে আৰু এই ঠেক উপকূলীয় সমতলভূমিৰ বাদে বাকী গোটেই আফ্ৰিকা মহাদেশখনেই কম বেছি পৰিমাণে এক মালভূমি অঞ্চল ইয়াত সোঁ উচ্চ পৰ্বত ৰাখি সাধাৰণতে দেখিবলৈ পোৱা নাযায় যদিও কিলিমাঞ্জাৰু চিংগৈ হৈছে এই মহাদেশখনৰ আটাইতকৈ উচ্চতম স্থান এই আফ্ৰিকা মহাদেশতেই পৃথিৱীৰ বিখ্যাত আৰু আটাইতকৈ ডাঙৰ চাহাৰা মৰুভূমি অৱস্থিত এতিয়া আমি যদি আফ্ৰিকা মহাদেশত থকা নদ নদীসমূহৰ বিষয়ে চাওঁ তেতিয়াহ'লে দেখিবলৈ পাম যে পৃথিৱীৰ ভিতৰত আটাইতকৈ বৃহত্তম নীল নদী এই আফ্ৰিকা মহাদেশতেই অৱস্থিত ইয়াৰ উপৰিও কংগু নাইজাৰ জেম্বেছি অৰেঞ্জ লিম্পুপু ভুল্টা চেনেগাল চিৱে এব্বে লুৰিঅ' লোৱাংগুৱা কেলেডন ইত্যাদি হৈছে আফ্ৰিকা মহাদেশৰ প্ৰধান নদ নদী ইয়াৰ বাহিৰে আফ্ৰিকা মহাদেশত বহুকেইটা হ্ৰদ পোৱা যায় তাৰ ভিতৰত ভিক্টৰিয়া এলবাৰ্ট টাংগানিকা ছাদ ভুল্টা নাছা কেবৰা বাছা মালাবি টুৰকানা কিভু কোচৌ এব্বে এইবোৰে হৈছে আফ্ৰিকা মহাদেশৰ প্ৰধান হ্ৰদ এইসমূহেই হৈছে আফ্ৰিকা মহাদেশৰ প্ৰধান ভূ প্ৰকৃতি আৰু আমি প্ৰত্যেকেই জানো যে আফ্ৰিকা মহাদেশত বহু অতব্য অৰণ্য অঞ্চল দেখিবলৈ পোৱা যায় এইবাৰ আমি চাওঁ আহা পৃথিৱীৰ তৃতীয় বৃহত্তম মহাদেশ উত্তৰ আমেৰিকা মহাদেশ সম্পৰ্কে তোমালোক প্ৰত্যেকেই জানা যে আমেৰিকা মহাদেশখনক দুটা দিশত অৱস্থিতভাৱে ইয়াৰ দুখন মহাদেশ হিচাপে পৰিগণিত কৰা হয় এখন হৈছে উত্তৰ আমেৰিকা আৰু আনখন হৈছে দক্ষিণ আমেৰিকা এতিয়া আমি মানচিত্ৰত এই উত্তৰ আমেৰিকাৰ বিষয়ে চাওঁচোন আহক পৃথিৱীৰ মানচিত্ৰখনত দেখুওৱা সেউজীয়া অংশৰ যিখন মহাদেশ সেই মহাদেশখনেই হৈছে উত্তৰ আমেৰিকা মহাদেশ এই মহাদেশখনৰ মুঠ মাটিকালি হৈছে চৌব্বিছ দশমিক তিনি নিযুত বৰ্গ কিলোমিটাৰ আৰু ই পৃথিৱীৰ মুঠ স্থলভাগৰ ষোল্ল দশমিক তিনি শতাংশ ঠাই আৱৰি আছে এই উত্তৰ আমেৰিকা মহাদেশখন আমি যদি চাৰিসীমা চাওঁ তেতিয়াহ'লে দেখিবলৈ পাম যে উত্তৰ আমেৰিকাৰ উত্তৰ দিশত আছে উত্তৰ মহাসাগৰ আৰু দক্ষিণৰ দিশত আছে দক্ষিণ আমেৰিকা মহাদেশ ইয়াৰ পূব দিশত আছে আটলান্তিক মহাসাগৰ আৰু পশ্চিম দিশত আছে প্ৰশান্ত মহাসাগৰ এইখিনিয়ে হৈছে উত্তৰ আমেৰিকাৰ এক থুল মূল চাৰিসীমা আমি প্ৰত্যেকেই জানো যে কানাডা হৈছে পৃথিৱীৰ দ্বিতীয় বৃহত্তম দেশ আৰু এই কানাডা উত্তৰ আমেৰিকাতেই অৱস্থিত এই উত্তৰ আমেৰিকাৰ মূল ভূখণ্ডকে ধৰি ইয়াৰ দাঁতি কাষৰীয়া কেইবাটাও দ্বীপদ্বীপপুঞ্জ লগ লাগি উত্তৰ আমেৰিকা মহাদেশখন গঠিত হৈছে বিশেষকৈ দ্বীপ দ্বীপপুঞ্জৰ কথা ক'লে কিউবা জামাইকা বাহামা ইত্যাদিৰ কথাই আহে এই দ্বীপদ্বীপপুঞ্জৰ লগতে উত্তৰ আমেৰিকাৰ মূল ভূখণ্ডত সৰ্বমুঠ তেইছখন দেশ আছে উত্তৰ আমেৰিকা মহাদেশৰ ভূ প্ৰকৃতিলৈ লক্ষ্য কৰিলে দেখিবলৈ পোৱা যায় যে ইয়াৰ পূব আৰু পশ্চিম প্ৰান্তত বিশেষকৈ পাৰ্বত্য অঞ্চল আৰু মাজৰ অংশখিনি বিশেষকৈ সমভূমি অঞ্চল দেখিবলৈ পোৱা যায় এনেধৰণৰ ভূ প্ৰকৃতিৰ বাবে উত্তৰ আমেৰিকা মহাদেশৰ ভূ প্ৰাকৃতিক গঠন বৈচিত্ৰময় বুলি কোৱা হয় আৰু এই ভূ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰি উত্তৰ আমেৰিকা মহাদেশখনক মূলতঃ চাৰিটা ভূ প্ৰাকৃতিক ভাগত ভাগ কৰা হৈছে এক ৰকী পাৰ্বত্য অঞ্চল আমি প্ৰত্যেকেই জানো ৰকী পৰ্বতৰ কথা দ্বিতীয় বিশাল উচ্চ সমভূমি অঞ্চল তৃতীয় এপেল এছিয়ান উচ্চভূমি অঞ্চল আৰু চতুৰ্থ উপকূলীয় নিম্ন সমতলভূমি অঞ্চল এই ভূ প্ৰকৃতিক ভাগসমূহৰ উপৰিও আমি দুটা কথা মনত ৰাখিব লাগিব এটা হৈছে ইয়াৰ উচ্চতম ঠাইখনৰ নাম হৈছে মেকিনলে ছিংগ ছহেজাৰ এশ চৌৰান্নব্বৈ মিটাৰ ওখ আৰু নিম্নতম ঠাই পৃথিৱীৰ ভিতৰতে নিম্নতম ঠাই বুলি ধৰা হয় তাৰ নাম হৈছে ডেথ ভেলী ইয়াৰ উচ্চতা সাগৰ পৃষ্ঠতকৈ ছিয়াশী মিটাৰ তলত উত্তৰ আমেৰিকা মহাদেশৰ প্ৰধান নদ নদী সম্পৰ্কে জানোচোন আহা নদ নদী বুলি ক'লেই প্ৰধানকৈ মিচৌৰি মিচিচিপি ইউকুম মেকেনজি ৰিউ গ্ৰেণ্ডে ৰেড আৰ্কান্সাছ কলৰেডো কলোম্বিয়া স্নেক অ'হিঅ' টেনেচি হটছন ছেণ্ট ফ্লৰেন্স ইত্যাদিয়ে হৈছে বিশেষভাৱে উল্লেখযোগ্য নদ নদী আৰু মহাদেশসমূহৰ ভিতৰত থকা হ্ৰদ কিছুমান আছে এই হ্ৰদবোৰৰ বিষয়ে আমি জানিব লাগিব এইকেইটা পৃথিৱী বিখ্যাত হ্ৰদ চুপিৰিঅৰ হিউৰন মিচিগান ইৰি অণ্টেৰিঅ' গ্ৰেট বিয়াৰ গ্ৰেট চেল্ফ ইউনিপেক গ্ৰেট চল্ট এইবোৰ হৈছে পৃথিৱীৰ এক নাম থকা হ্ৰদ এইসমূহ আৰু এই গোটেই হ্ৰদসমূহ উত্তৰ আমেৰিকা মহাদেশতেই অৱস্থিত এইবাৰ আমি চাওঁ আহা আমেৰিকাৰ দক্ষিণৰ যিটো অংশ সেই দক্ষিণৰ অংশ অৰ্থাৎ দক্ষিণ আমেৰিকা মহাদেশ সম্পৰ্কে দক্ষিণ আমেৰিকা মহাদেশৰ চাৰিসীমা যদি চাওঁ আমি তেতিয়া দেখিবলৈ পাম যে দক্ষিণ আমেৰিকাৰ উত্তৰ দিশত আছে উত্তৰ আমেৰিকা আৰু দক্ষিণ দিশত আছে প্ৰশান্ত মহাসাগৰ আৰু দক্ষিণ মহাসাগৰৰ অংশসমূহ আৰু পূবত আছে আটলান্তিক মহাসাগৰ পশ্চিমত আছে প্ৰশান্ত মহাসাগৰ সেয়ে হৈছে দক্ষিণ আমেৰিকাৰ এক চাৰিসীমা এতিয়া আমি দক্ষিণ আমেৰিকাৰ কথা যদি চাওঁ তেতিয়াহ'লে আমি দেখিবলৈ পাম যে বিহুবীয় অঞ্চলৰ বিসুপ্ৰেখা যিডাল গৈছে দক্ষিণ আমেৰিকাৰ মাজেদি গৈছে আৰু দক্ষিণ আমেৰিকাৰ প্ৰায় বেছি অংশই দক্ষিণ গোলাৰ্ধত অৱস্থিত দক্ষিণ আমেৰিকাৰ মাটিকালি হৈছে প্ৰায় ওঠৰ নিযুত বৰ্গ কিলোমিটাৰ আৰু ই পৃথিৱীৰ মুঠ স্থলভাগৰ এঘাৰ দশমিক ন শতাংশ আগুৰি আছে দক্ষিণ আমেৰিকাত মুঠতে বাৰখন দেশ আছে আৰু ইয়াৰ ভিতৰত উল্লেখযোগ্য দেশকেইখন হৈছে ব্ৰাজিল কলম্বিয়া ভেনিজুৱেলা ইকুৱেডৰ পেৰু ইত্যাদি এই আটাইকেইখন দেশ দক্ষিণ আমেৰিকাত অৱস্থিত দুহেজাৰ চৈধ্য চনৰ তথ্য অনুসৰি দক্ষিণ আমেৰিকাৰ মুঠ জনসংখ্যা পায় চাৰিশ সাত নিযুত দক্ষিণ আমেৰিকাৰ ভূ প্ৰকৃতিলৈ লক্ষ্য কৰিলে আমি দেখিবলৈ পাম যে ইয়াত উচ্চ পাৰ্বত্যভূমিৰ পৰা নদী গঠিত সমভূমি মালভূমি উপকূলীয় সমভূমি দ্বীপ মৰুভূমি আদিকে ধৰি প্ৰায় সকলোবোৰ ভূ অৱয়ৱী পোৱা যায় সেইকাৰণে দক্ষিণ আমেৰিকা মহাদেশৰ ভূ প্ৰকৃতিও বৈচিত্ৰপূৰ্ণ বুলি কোৱা হয় এইখন হৈছে দক্ষিণ আমেৰিকা মহাদেশৰ মানচিত্ৰ এই মানচিত্ৰখনত তোমালোকে দক্ষিণ আমেৰিকাৰ যিকেইখন দেশ আছে এই দেশকেইখনৰ অৱস্থিতি সম্পৰ্কে চাই ল'বাচোন তেতিয়া তোমালোকৰ মনত থাকি যাব এই দক্ষিণ আমেৰিকাৰ ভিতৰত আটাইতকৈ উল্লেখযোগ্য চহৰ হৈছে ব্ৰাজিল আৰু এইখন হৈছে পৃথিৱীৰ ভিতৰত পঞ্চম বৃহৎ দেশ দক্ষিণ আমেৰিকা মহাদেশৰ কথা আমি চালে আৰু এটা কথা মনত ৰাখিব লাগিব ইয়াতেই পৃথিৱী বিখ্যাত এণ্ডিছ পৰ্বতমালা অৱস্থিত আমি উত্তৰ আমেৰিকা মহাদেশৰ কথা পঢ়োঁতে পাইছিলোঁ যে ৰকী পৰ্বমালা উত্তৰ আমেৰিকা মহাদেশত অৱস্থিত আৰু এতিয়া আমি পাইছোঁ যে উত্তৰ এণ্ডিছ পৰ্বতমালা দক্ষিণ আমেৰিকা মহাদেশত অৱস্থিত এই দুটা কথা তোমালোকে মনত ৰাখিবা এইবাৰ আমি চাওঁ আহা আমাৰ পৃথিৱীৰ আটাইতকৈ ক্ষুদ্ৰতম মহাদেশ উচেনীয়া মহাদেশ সম্পৰ্কে এই উচেনীয়া মহাদেশখন আচলতে কেইবাখনো দ্বীপ দ্বীপীয় দেশৰ এক মহাদেশে বিশেষকৈ অষ্ট্ৰেলিয়া আৰু ইয়াৰ দাঁতি কাষৰীয়া যিবোৰ দ্বীপ আছে এই দ্বীপসমূহক লগ লাগিয়েই এই উচেনীয়া মহাদেশখন গঠিত হৈছে অষ্ট্ৰেলিয়াৰ লগতে নিউজিলেণ্ড তাছমানিয়া নিউগিনী আদি যিবোৰ সৰু বৰ দ্বীপ আছে এই গোটেই সৰু বৰ দ্বীপবোৰ দক্ষিণ গোলাৰ্ধত অৱস্থিত আৰু সেয়ে এই উচেনীয়া মহাদেশখন দক্ষিণ গোলাৰ্ধতেই অৱস্থিত উচেনীয়া মহাদেশখনৰ মুঠ মাটিকালি যদি চাওঁ আমি তেতিয়া দেখিবলৈ পাম যে প্ৰায় আঠ নিযুত বৰ্গ কিলোমিটাৰ আৰু ই পৃথিৱীৰ মুঠ স্থলভাগৰ পাঁচ দশমিক চাৰি শতাংশ ঠাই অধিকাৰ কৰি আছে এতিয়া আমি আহাচোন এই উচেনীয়া মহাদেশখন মানচিত্ৰত অৱস্থিতিটো চাই লওঁ মানচিত্ৰত ৰঙা চিনেৰে চিহ্নিত কৰা এই অংশখিনিয়েই হৈছে উচেনীয়া মহাদেশ এতিয়া অষ্ট্ৰেলিয়াকে ধৰি ইয়াৰ ওচৰৰ দ্বীপীয় ৰাষ্ট্ৰসমূহক লৈ এই উচেনীয়া মহাদেশ গঠিত হৈছে উচেনীয়া মহাদেশৰ আমি যদি উত্তৰ দিশত চাওঁ তেতিয়াহ'লে দেখিবলৈ পাম যে জাভা চুমাত্ৰা ইত্যাদি যিবোৰ দ্বীপ ৰাষ্ট্ৰ আছে এই দ্বীপ ৰাষ্ট্ৰসমূহ উচেনীয়া মহাদেশৰ উত্তৰ দিশে অৱস্থিত উচেনীয়া মহাদেশৰ দক্ষিণত আছে দক্ষিণ মহাসাগৰ পূবত আছে প্ৰশান্ত মহাসাগৰ আৰু পশ্চিমত আছে ভাৰত মহাসাগৰ উচেনীয়া মহাদেশৰ কথা আমি পঢ়িবলৈ যাওঁতে বিশেষকৈ অষ্ট্ৰেলিয়াৰ কথাই পঢ়িব লাগে যিহেতু উচেনীয়া মহাদেশত আটাইতকৈ ডাঙৰ অংশখিনি হৈছে অষ্ট্ৰেলিয়া আৰু এই অষ্ট্ৰেলিয়াৰ পূব অংশটো গ্ৰেট ডিভাইডিং ৰেঞ্জ আৰু ছুইং মাউণ্টেইনে সৃষ্টি কৰা এক উচ্চভূমি অঞ্চল আৰু এটা কথা মনত ৰাখিবলগীয়া দিশ হৈছে যে অষ্ট্ৰেলিয়াৰ প্ৰধান নদী হৈছে দুখন এই দুখনৰ নাম হৈছে মূৰে আৰু ডাৰ্লিং এইখন হৈছে উচেনীয়া মহাদেশৰ মানচিত্ৰ ইয়াত ধুনীয়াকৈ অষ্ট্ৰেলিয়া নিউজিলেণ্ড নিউগিনী কুইনলেণ্ড এই সকলোবিলাকৰ অৱস্থিতি দেখুওৱা হৈছে তোমালোকে ইয়াত চাই ল'বা এইবাৰ চাওঁ আহা পৃথিৱীৰ প্ৰধান দেশসমূহ সম্পৰ্কে পৃথিৱীত সৰ্বমুঠ এশ সাতানব্বৈখন দেশ আছে আৰু আমি মনত ৰাখিবলগীয়া কথাকেইটা হৈছে আটাইতকৈ ডাঙৰ দেশ কোনখন আৰু আটাইতকৈ সৰু দেশ কোনখন মাটিকালিৰ দিশেৰে যদি চাওঁ তেতিয়াহ'লে আমি দেখিবলৈ পাম যে পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ দেশখন হৈছে ৰাছিয়া আৰু মাটিকালিৰ ক্ষেত্ৰত আটাইতকৈ ক্ষুদ্ৰতম দেশখন হৈছে ভেটিকান চিটি আমি জনসংখ্যাৰ হিচাপ লৈও ডাঙৰ আৰু সৰু নিৰ্ধাৰণ কৰিব পাৰোঁ জনসংখ্যাৰ ক্ষেত্ৰত আটাইতকৈ ডাঙৰ দেশ হৈছে চীন দেশ দ্বিতীয় তোমালোকে জানা আমাৰ ভাৰতবৰ্ষ আৰু আটাইতকৈ কম জনসংখ্যা থকা দেশখন হৈছে ভেটিকান চিটি এতিয়া কি গম পালা ভেটিকান চিটি হৈছে মাটিকালিৰ ক্ষেত্ৰতো আটাইতকৈ সৰু আৰু জনসংখ্যাৰ দিশেৰেও আটাইতকৈ সৰু হৈছে ভেটিকান চিটি এতিয়া চোৱা এই পৃথিৱীত যে আমি বিভিন্ন দেশসমূহ পালোঁ এছিয়া মহাদেশত আছে একাৱন্নখন দেশ ইউৰোপত আছে ফৰ্টি ফ'ৰ আফ্ৰিকাত আছে ফিফটি থ্ৰী উত্তৰ আমেৰিকাত টুৱেণ্টি থ্ৰী দক্ষিণ আমেৰিকাত টুৱেলভ আৰু উচেনীয়া মহাদেশত আছে ফৰ্টিন তোমালোকে হয়তো এটা কথা ভাবিছা যে আমি মহাদেশ সম্পৰ্কে পঢ়োঁতে সাতখন মহাদেশৰ কথা পঢ়ি আছিলোঁ কিন্তু ইয়াত দেখোন আমি ছয়খনৰ বিষয়েহে আলোচনা কৰিলোঁ তোমালোকক ইয়াৰ আগৰ যিটো ভিডিঅ' সেই ভিডিঅ'টোতে উল্লেখ কৰিছিলোঁ যে এণ্টাৰক্টিকাও এখন মহাদেশ আৰু যিখন মহাদেশ দক্ষিণ গোলাৰ্ধত অৱস্থিত অৰ্থাৎ দক্ষিণ মেৰুত অৱস্থিত এই দক্ষিণ মেৰুত অৱস্থিত যি এণ্টাৰকৰ্টিকা মহাদেশ এই মহাদেশখন গোটেইখন বৰফেৰে আবৃত গোটেই মহাদেশখন বৰফেৰে আবৃত হোৱাৰ বাবে আৰু ইয়াত সূৰ্যৰ পোহৰ ছমাহৰ মূৰে মূৰেহে পৰাৰ বাবে ইয়াত মানুহৰ লগতে অন্যান্য জীৱ জন্তু বা উদ্ভিদ প্ৰজাতি বাচি থাকিবৰ বাবে এটা পৰিৱেশ নাই সেইকাৰণে এই মহাদেশত জন স্থায়ী জনসংখ্যা শূন্য সেইকাৰণে এই মহাদেশৰ বিষয়ে বা মহাদেশৰ ভূ প্ৰকৃতি সম্পৰ্কে পৃথককৈ আলোচনা কৰা হোৱা নাই যিহেতু গোটেই মহাদেশখনেই বৰফেৰে আবৃত জনসংখ্যা শূন্য সেয়েহে এই মহাদেশখনৰ ভিতৰত অন্য আৰু দেশ থকাৰ কথাটো নাহে এই মহাদেশখনত বিশেষকৈ বলগা হৰিণ বগা ভালুক বা পেংগুইন ইত্যাদি যিবোৰ ঠাণ্ডা ঠাইত থাকে তেনেকুৱা কিছুমান জীৱ জন্তুহে পোৱা যায় এইবাৰ চোৱা এই পাঠৰ শেষত মহাদেশ অনুযায়ী গোটেই দেশসমূহৰ নাম ৰাজধানীৰ নাম জনসংখ্যা আৰু মাটিকালি দেখুওৱা হৈছে তোমালোকে খুব ধুনীয়াকৈ এই তালিকাকেইখন পঢ়ি ল'বা তেতিয়া বহুখিনি কথাই আয়ত্ব কৰিব পাৰিবা যিহেতু গোটেই দেশসমূহৰ নাম উল্লেখ কৰি যোৱাটো বহু সময় খৰচী সেয়েহে মই যিকেইখন সাধাৰণতে পৰীক্ষাটো আহি থাকে বা ইম্পৰ্টেণ্ট জানিবলগীয়া সেইকেইখনহে তোমালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এতিয়া চোৱা তোমালোকক কলমেৰে চিন দি থোৱা কেইখনমান দেশৰ নাম পাবা সেইকেইখন তোমালোকে মনত ৰাখিবা আৰু তাৰ ৰাজধানীসমূহ ভূটান ভূটানৰ ৰাজধানী থিম্ফু চীন চীনৰ ৰাজধানী বেইজিং ভাৰতৰ ৰাজধানী নতুন দিল্লী ইৰাণৰ ৰাজধানী তেহৰান ইৰাকৰ ৰাজধানী বাগদাদ জাপানৰ ৰাজধানী টকিঅ' ম্যানমাৰৰ ৰাজধানী য়াংগন নেপালৰ ৰাজধানী কাঠমাণ্ডু ৰাছিয়াৰ ৰাজধানী মস্কো ইউৰোপ থাইলেণ্ডৰ ৰাজধানী বেংকক এতিয়া এইখিনি যে আমি ক'লোঁ এই গোটেইকেইখনেই হৈছে এছিয়াৰ দেশ এতিয়া আমি চাওঁ আহা ইউৰোপ মহাদেশৰ কেইখনমান উল্লেখযোগ্য দেশৰ বিষয়ে বেলজিয়ামৰ ৰাজধানী ব্ৰুচেলছ ফ্ৰান্সৰ ৰাজধানী পেৰিছ জাৰ্মানীৰ ৰাজধানী বাৰ্লিন গ্ৰীছৰ ৰাজধানী এথেন্স আইচলেণ্ডৰ ৰাজধানী ৰেগজাভিক ইটালীৰ ৰাজধানী ৰোম নেডাৰলেণ্ডৰ ৰাজধানী এমষ্টাৰডেম পৰ্টুগালৰ ৰাজধানী লিছবৰ্ণ ছুইজাৰলেণ্ডৰ ৰাজধানী বাৰ্ণ ভেটিকান চিটিৰ ৰাজধানী ভেটিকান চিটি এইখিনি হৈছিলে ইউৰোপ মহাদেশৰ দেশ এইবাৰ চোৱা আফ্ৰিকা মহাদেশৰ কেইখনমান উল্লেখযোগ্য দেশ সম্পৰ্কে মধ্য আফ্ৰিকাৰ বাংগুই ইজিপ্তৰ কাইৰো তাৰপিছত বাকীসমূহ তোমালোকে চাবা মই উল্লেখযোগ্য কেইখনৰ কথাহে কৈছোঁ নাইজেৰিয়া আবুজা ছুডানৰ ৰাজধানী খাৰ্থোম দক্ষিণ চুডানৰ ৰাজধানী জুবা এইবাৰ চাওঁ অহা উত্তৰ আমেৰিকা মহাদেশৰ কেইখনমান দেশ সম্পৰ্কে বাহামাছ ৰাজধানীৰ নাম নাচাও কানাডাৰ ৰাজধানী উট্টাৱা মেক্সিকোৰ ৰাজধানী মেক্সিকো চিটি আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাজধানী ৱাশ্বিংটন ডি চি এইবাৰ চাওঁ আহা দক্ষিণ আমেৰিকাৰ কেইখনমান উল্লেখযোগ্য দেশৰ বিষয়ে বলিভিয়া বলিভিয়াৰ ৰাজধানী লা পাজ ব্ৰাজিলৰ ৰাজধানী ব্ৰাছিলিছা ব্ৰাছিলিয়া ইকুৱেডৰ ৰাজধানী কুইটু পেৰুৰ ৰাজধানী লিমা ভেনিজুৱেলাৰ ৰাজধানী কাৰাকাছ উছেনীয়া মহাদেশৰ কেইখনমান দেশ যোৱা অষ্ট্ৰেলিয়াৰ ৰাজধানী কেনবেৰা ফিজিৰ ৰাজধানী চুভা নিউজিলেণ্ডৰ ৰাজধানী ৱেলিংটন পাপুৱা নিউগিনীৰ ৰাজধানী প'ৰ্ট মূৰেছৰি চলমান দ্বীপপুঞ্জৰ ৰাজধানী হুনিয়াৰা এইকেইখন হৈছে পৃথিৱীৰ উল্লেখযোগ্য দেশ আৰু সিহঁতৰ ৰাজধানীৰ নাম ইয়াৰ বাহিৰেও পৃথিৱীৰ গোটেইকেইখন দেশৰে নাম আৰু ৰাজধানী জনসংখ্যা মাটিকালি সকলো দিয়া হৈছে তোমালোকে এক থুল মূল ধাৰণা লাভ কৰিব পাৰিবা গোটেইখিনি পঢ়ি ল'লে ছাত্ৰ ছাত্ৰীসকল পাঠৰ শেষত মূল কথা বুলি অন্য পাঠত দিয়াৰ ধৰণে এইটো অধ্যায়টো দিয়া হৈছে তোমালোকে মূল কথাখিনি পঢ়ি ল'বা আৰু বহুখিনি কথাই জানিব পাৰিবা ইয়াৰ পিছত চোৱা অনুশীলনীত বহুকেইটা প্ৰশ্ন দিয়া হৈছে এই প্ৰশ্নসমূহৰ উত্তৰ তোমালোকে ভিডিঅ'সমূহ চাই ল'লেই কৰিব পাৰিবা বুলি ভাবিছোঁ তোমালোকে গোটেই প্ৰশ্নসমূহৰ উত্তৰ কৰি থবা এতিয়া চোৱা এই অনুশীলনীৰ শেষত কেইটামান শুদ্ধ উত্তৰ বাছি উলিওৱা দিছে সেইকেইটা মই কৈ গৈছোঁ চাই লোৱা ক দিয়া হৈছে পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাসাগৰ কোনখন শুদ্ধ উত্তৰ হৈছে আটলান্তিক মহাসাগৰ পৃথিৱীৰ ক্ষুদ্ৰতম মহাদেশ কোনখন শুদ্ধ উত্তৰ হৈছে উচেনীয়া মহাদেশ হৈছে পৃথিৱীৰ ক্ষুদ্ৰতম মহাদেশ ফকলেণ্ড দ্বীপটো কোন মহাসাগৰত অৱস্থিত আটলান্তিক মহাসাগৰ এছিয়া আৰু আফ্ৰিকা মহাদেশক কোনখন সাগৰে পৃথক কৰিছে লোহিত সাগৰ এছিয়া আৰু ইউৰোপ মহাদেশক প্ৰাকৃতিকভাৱে কিহে পৃথক কৰিছে ইউৰাল পৰ্বতমালা তোমালোকক ভিডিঅ'টোত কৈছিলোঁৱেই ইকুৱেডৰ কোনখন মহাদেশত অৱস্থিত শুদ্ধ উত্তৰ হৈছে দক্ষিণ আমেৰিকা ব্ৰাজিলৰ ৰাজধানীৰ নাম কি ব্ৰাছিল এইখিনিয়েই হৈছে পৃথিৱীৰ ভূগোল নামৰ অধ্যায়টোৰ মূল কথা ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'সমূহ চাই যদি ভাল পাইছা তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা ইয়াৰ পিছত তোমালোকলৈ আগবঢ়াম সমাজ বিজ্ঞানৰ ভূগোল খণ্ডৰ শেষৰটো অধ্যায় অসমৰ ভূগোল সম্পৰ্কে অন্য এটা ভিডিঅ' যোগে